সদৌ অসম ছাত্ৰ সন্থাৰ আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাই পৰৱৰ্তী স্থায়ী সাধাৰণ সম্পাদক নিযুক্তি নোহোৱালৈকে সদৌ অসম ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক সৰজুন হাঞ্চে ডাঙৰীয়াক ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকৰ দায়িত্বভাৰ অৰ্পণ কৰিছে অহা চাৰি মাহৰ পিছত ছাত্ৰ সন্থাৰ সাধাৰণ সাধাৰণ সভা অনুষ্ঠিত হ'ব আৰু সাধাৰণ সম্পাদক সাধাৰণ সভাই স্থায়ী সাধাৰণ সম্পাদক মনোনীত নকৰালৈকে সৰজুন হাঞ্চে ডাঙৰীয়া ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে দায়িত্বভাৰ চলাই যাব আজি সকলো সহকাৰী সাধাৰণ সম্পাদকৰ মতামত লৈ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাত সভাপতি হিচাপে মই আৰু আমাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াই সৰজুন হাঞ্চে ডাঙৰীয়াৰ নামটো ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে প্ৰস্তাৱ কৰাৰ লগে লগে সকলো কাৰ্যনিৰ্বাহকে থিয় হৈ হাত চাপৰি বজাই হৰ্ষোল্লাসৰ মাজত এই প্ৰস্তাৱ গৃহীত কৰে আৰু আশা কৰিছোঁ যে সৰজুন হাঞ্চে ডাঙৰীয়াৰ নেতৃত্বত ছাত্ৰ সন্থাই ৰাইজৰ আশা আকাংক্ষাক বলিষ্ঠভাৱে আগবঢ়াই লৈ যাব পাৰিব ছাত্ৰ সন্থাৰ সংগ্ৰামখন অধিক গতিশীল হ'ব আৰু এই মুহূৰ্তত আমি অসমবাসীৰ ৰাইজৰ অভিভাৱকত্ব আৰু আশীৰ্বাদ কামনা কৰিছোঁ আজিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহৰ সিদ্ধায়ে সভাই সিদ্ধান্ত লৈছে যে অহা চাৰি মাহৰ পিছত অৰ্থাৎ জানুৱাৰী মাহৰ শেষৰ সপ সপ্তাহত সাধাৰণ সভা অনুষ্ঠিত কৰা হ'ব কিন্তু স্থানটো আজিৰ সভাই নিৰ্ধাৰণ কৰা নাই পৰৱৰ্তী কাৰ্যনিৰ্বাহক সভাই সেই সাধাৰণ সভাৰ স্থান আমি নিৰ্ধাৰণ কৰিম